Hey guys, welcome back to our YouTube channel Smart Service. As you know, the Havo Boys are a cup to near 1 BSK house, the two location hall, Hatiga area, cup to near her hoy, yet a rain kiman, kuntu kiman. ঠান্ডা দিনত বহুত ভাল আর এতে ফ্ল্যাট সেট বনি আছে সাইডত সাইলো ফ্লি আছে গটিকে ফ্যামিলি হলে বেসমার হল রুম টাইপ রাখিছে ধুনিয়া মহসরাঙ্গর হল রুম ও আপনি ব্যালকনি দি এনেকা এফালে আপনি বস্তু সরকার কানে রাখি দিছে ধুনিয়াকে ঠিক আছে স্লাব তার বেডরুম হয় এটু মাস্টার বেডরুম আছে খাট দি আছে আপনা লোক লাগিলে ইউজ করিব পার আর বাকি বহুত ইনফরমেশন দি আছো কোত আছে ঘরটো কিমান রেন Hey guys, my name is Islam. I am going to show you a 1 BSK horror video. This location is in Hatiga area. I will show you a complete silo. I will show you full details. I will show you a front gate. বিল্ডিং হয় আমি ভিতরত যাম ভিতরত গৈ দেখাই দিম ইয়াতে একচুয়ালি দুটা পার্ট আছে ইয়াতে এটা পার্ট আছে আর ইয়াতে এটা পার্ট আছে আর ইয়াতে আপনার এখন ব্যালকনি দিয়া আছে ব্যালকনি খুব ধুনিয়া ঠান্ডার দিনত বহুত ভাল আর ইয়াতে ফ্ল্যাট সেট বনি আছে সাইডত চাই লোক এটা নাজারাটো চাই লোক কি ধুনিয়া তো আমি ভিতরত যাম এই পার্টটো যেটা ফ্যামিলি আছে গতিকে ফ্যামিলি হলে বেশি ভাল হয় গৈ কেনে আপোনালোকে ইয়াতে এন্ট্রেন্সটো পাব এটো আপোনাৰ হল রুম টাইপ ৰাখিছে ধুনিয়া মহসৰাঙৰ হল রুম তাতে বেসিনৰ পইণ্ট দিয়া আছে পানীৰ ফেসিলিটি খুবে ভাল ইয়াতে আপোনাৰ বেলকনি এখন দিয়া আছে মহসৰাঙৰ বেলকনি আৰু এইফালেও আপুনি বেলকনি দি এনেকৈ এইফালে ওলাই যাব পাৰি এফালে ওলাই যাব পাৰি ধুনীয়াকৈ দেখিছে ওলাই যাব পাৰি আৰু ইয়াতে আছে আপোনাৰ ইয়াৰে কিচ্ছেনটো কিচ্ছেনত ইয়াতে আপোনাৰ বস্তু চস্তু ৰখাৰ কাৰণে ৰাখি দিছে ধুনীয়াকৈ ঠিক আছে স্লাব পানীটো দেখাই দিছোঁ চাফা আৰু ওপৰত আপোনাৰ স্লাব এটা দিয়া আছে বস্তু চস্তু ধুনীয়াকৈ তাতেও ৰাখিব পাৰিব আপোনালোকে এইটো আপোনাৰ মাষ্টাৰ বেডৰুম হয় এইটো মাষ্টাৰ বেডৰুম কমপ্লিট আপোনাৰ মাষ্টাৰ বেডৰুম হয় ফ্লৰিংটো টাইলছ লগোৱা আছে আৰু এখন বেড দিয়া আছে খাট দিয়া আছে আপোনালোকে লাগিলে ইউজ কৰিব পাৰিব এইখন আৰু ইয়াতে আছে আপোনাৰ ৱাশৰুমটো ইণ্ডিয়ান ৱাশৰুম আৰু ৱালত টাইলছ লগোৱা আছে কমপ্লিট টাইলস ইয়াৰে ৰেণ্টটো ৰাখিছে আপোনাৰ একদম মিনিমাম হয় ৰেণ্টটো কিমান হয় মই কৈ আছোঁ ভিডিঅ'ৰ শেষত আৰু বাকী বহুত ইনফৰ্মেশ্যন দি আছোঁ ক'ত আছে ঘৰটো কিমান ৰেণ্ট কেনেকুৱা প্ৰচেছত এই ঘৰটো ল'ব পাৰিব ভিডিঅ'টো শেষলৈ চাই থাকিব এই মাত্ৰ আপোনালোকে যিটো ঘৰৰ ভিডিঅ' চালে এই ঘৰটোৰ লোকেশ্যন একজেক্ট লোকেশ্যন হ'ল হাতীগাঁও অনুপম পথত আৰু ইয়াৰে ৰেণ্টটো ৰাখিছে আপোনাৰ 8000 নেগোচিয়েবল 7500ত আপোনালোকে এই ঘৰটো ৰেণ্টত লৈ ল'ব পাৰিব ইয়াতে ফেমিলি দিব বেডচেলাৰ দিব আৰু ছোৱালীও থাকিব পাৰিব ধুনীয়াকৈ ছেকেণ্ড ফ্ল'ৰত আছে মস্ত ডাঙৰ এখন বেলকনি আছে আৰু ফ্ল'ৰিংটো টাইলছ লগোৱা আছে আৰু এটা প্লাছ পইণ্ট ঘৰটোত ফেন আৰু এখন বেডো দিয়া আছে পানী 24/7 ৰানিং ৱাটাৰ পাব পানীৰ কাৰণে আপোনালোকে এক্সট্ৰা একো চাৰ্জ দিব নালাগে খালি আপোনালোকে লাইটৰ বিল পে' কৰিব লাগিব এমাহৰ চিকিউৰিটি ডিপ'জিট দিব লাগিব কাৰ পাৰ্কিং নহ'ব টু হুইলাৰ পাৰ্কিং হৈ যাব বাইক স্কুটি ৰাখিব পাৰিব ধুনীয়াকৈ তেনেকুৱা নতুন নতুন ভিডিঅ'ৰ আপডেট পাবলৈ আজিয়ে চেনেলটো ছাবস্ক্ৰাইব কৰক লগতে বেল আইকন বটনটো ক্লিক কৰিব মই অনতি কলমে নেক্সট এটা ভিডিঅ'ত আপোনালোকক লগ পাইছোঁ আজিলৈকে আহোঁ অ'কে বাই বাই শ্বাবা খেৰ এণ্ড খুদা হাফিজ